Students, এতিয়া মই যিখন 2019 চনৰ বায়োলজি পেপাৰ তাৰ যেটো জুলজি পাৰ্ট হেতু মই ডিসকাস কৰিব লৈছো উইথ আনসাৰ ঠিক আছে ফাৰ্স্ট কোৱেশ্চন আহিছে নোটোকড ইজ ডিৰাইভ ফ্ৰম এমব্ৰায়নিক নোটোকড কিহৰ পৰা একচুয়ালি এমব্ৰায়নিক ডেভেলপমেন্ট কোনটো এমব্ৰায়নিক ডেভেলপমেন্টৰ আমাৰ মেসোডাৰ্ম যিখন আমাৰ তিনিখন আমাৰ এমব্ৰায়নিক কি আছিল ডাৰ্ম আছিল তিনিখন জাৰ্ম লেয়াৰ আছিল কি আছিল এক্টোডাৰ্ম এন্ডোডাৰ্ম এন্ড মেসোডাৰ্ম হয়নে যিখন আমাৰ মেসোডাৰ্ম মাজত থকা সেই ডাৰ্মখনৰ পৰা আমাৰ কি সৃষ্টি হয় নোটোকড সৃষ্টি হয় হয়নে নেক্সট আহিছে ডেছ আৰ ৰেডিয়েলি সিমেট্ৰি তো ৰেডিয়েলি সিমেট্ৰি মানে আমি জানো যে আমি এটা অৰ্গানিজম যিকোনো প্লেনত কাট কৰিলে তা সমানে ইকুৱেলি দুটা ভাগত ভাগ কৰিব পাৰো হেতু বেস্ট এক্সাম্পল হল সিলেন্ড্ৰেটা ফৰ এক্সাম্পল ধৰি লোৱা স্টাৰফিশ ঠিক আছে আৰু সিলেন্ড্ৰেটা হলে তোমাৰ ধৰি লোৱা ওভেলিয়া হ'ব পাৰে অৰেলিয়া হ'ব পাৰে হয়নে নেক্সট যেটো আমাৰ ক্ৰসিং ওভাৰ টেক্স প্লেস কোনটো ষ্টেজত হয় একচুয়ালি ক্ৰসিং ওভাৰ আমি মাইটোটিক সেল ডিভিজনত নেদেখো আমি কোড দেখো আমি মিওটিক সেল ডিভিজন তো মিওটিক সেল ডিভিজনৰ কোনটো ষ্টেজত প্ৰফেজ 1 ঠিক আছে মিওটিক সেল ডিভিজনৰ দুটা ষ্টেজ আছিল এটা হল আমাৰ কি মিওসিস 1 আৰু মিওসিস 2 যেটো মিওসিস 1 ৰ প্ৰফেজ 1 ষ্টেজ তাৰ যেটো পেকাইটিন ষ্টেজ হয়নে এই পেকাইটিন ষ্টেজত আমি কি দেখো ক্ৰসিং ওভাৰ দেখো নেক্সট আহিলে যি সেকেন্ডাৰী স্ট্ৰাকচাৰ অফ প্ৰটিন ইজ ডিউ টু সেকেন্ডাৰী স্ট্ৰাকচাৰ মানে বুজি পাইছা না প্ৰটিনৰ যেটো স্ট্ৰাকচাৰ তাৰ মানে এমিনো এসিড লগ লাগি যেটো আমাৰ শৃংখল হয় সেই শৃংখলটো যেটো আমাৰ প্ৰটিন সৃষ্টি হয় সেই প্ৰটিনৰ মাজত যেতিয়া ইটো হিটো এমিনো এসিডৰ যেটাল শৃংখল তাহাতৰ মাজত কি বন সৃষ্টি হয় আমাৰ হাইড্ৰোজেন বন সৃষ্টি হয় যিডালে আলটিমেটলি আমাৰ কি কৰে এডাল পলিপেপটাইড বেকবোন সৃষ্টি কৰে নেক্সট আহিলে আৰবিসি হেজ লাইফ স্পান এবাউট কিমান লাইফ স্পান হয় আৰবিসি সাধাৰণতে 100 পৰা 120 দিন মই এটো এক্সট্ৰাকে ভৰাই দিছো তোমালোকক ডব্লিউবিসি কিমান দিন থাকে 12 পৰা 20 দিন 20 দিন নেক্সট আহিলে Answer briefly any four of the following. What is the function of ink gland? To ink gland code দেখা পোৱা যায় এটো actually এটা কি হয় যেটো আমাৰ ধৰিলা ডাৰ্ক কালাৰ এটা সাবস্টেন্স কেমিক্যাল সাবস্টেন্স টু সিক্ৰেট হয় সাধাৰণতে লোৱাৰ অৰ্গানিজমত এটো দেখা যায় তো ইয়াত মই লিখি দিছো যে ink gland is a immature cells কিছুমান মানে মেচিউৰ নহয় কিন্তু ই actually কোনটো অৰ্গান সিস্টেমত থাকে মেচিউৰ অৰ্গান সিস্টেমতে থাকে আৰু সেই অৰ্গান সিস্টেমটো যেতিয়া বিকাম এক্টিভ হয় ফাংচনেল হৈ উঠে তেতিয়া সেই ইমেচিউৰ সেলস খিনি কি হৈ যায় মেচিউৰ হ'বলৈ আৰম্ভ কৰে ঠিক আছে তো এটো সাধাৰণতে লোৱাৰ অৰ্গানিজমত দেখা পাও সেপিয়া যেটো এটা ইনভাৰ্টিব্ৰেটছ contain large ink gland that এটা ডাঙৰ ink gland পোৱা যায় it is the use of expel a color of dark ink in order to confuse predator তাৰ মানে predator পৰা বচাবৰ কাৰণে এই কালাৰটো সিক্ৰেট হয় it produce melanin ই কি কয় melanin সিক্ৰেট কৰে giving rise to particular melanosomes ঠিক আছে নেক্সট আহিছে animals of which phylums contain spicules as their endoskeleton তো এন্ডোস্কেলেটন মানে আমি জানো যে তাহাতৰ বডিত যেটো আমাৰ স্কেলেটন আছে তো বডিৰ ভিতৰত যেটো স্কেলেটন থাকিব সেই স্কেলেটনত কেতিয়াবা কিছুমান কি থাকে স্পাইকলস থাকে কাঁইটৰ নিচিনা ঠিক আছে ক্যালকেৰিয়াছ যেটো সাবস্টেন্সৰ দ্বাৰা গঠিত হয় স্পাইকলস এই এন্ডোস্কেলেটনৰ স্পাইকলস থাকিলে আমাৰ মনলৈ আহিবই লাগিব এটো কিহৰ ফাইলাম এটো পৰিফেৰা হয়নে প্ৰটোজোৱা ওপৰৰ ভাগটো কি পৰিফেৰা হয়নে ইট ইজ দি কি একদম লোৱাৰ মোষ্ট প্ৰাইমেৰী যেটো আমাৰ ইনভাৰ্টিব্ৰেটৰ প্ৰথম অৰ্গানিজম মানে ফাইলামটো হৈছে আমাৰ কি পৰিফেৰা contain spikes next is what is the function of gizzard to gizzard মানে কি সাধাৰণতে আমি চৰাইৰ যেটো আমাৰ ক্ৰপ অংশত সেই অংশত আমাৰ কি থাকে gizzard যেটো চৰাই যেটো ধৰিলা চাউল বা যিকোনো তাহাতৰ ধৰিলা গ্ৰেইন পাৰ্টিকলস যেতিয়া খাব সেই খাদ্যখিনি ব্ৰেক ডাউন কৰে কোনে gizzarde it is the function of gizzard is the mechanical breakdown দেখিছানে of seed and other foods it is the part of bird stomach in which food is changed into smaller piece before it can be digested next is name the tissue where fats are deposited code fat deposited হয় fat deposit tissue বুলি ক'লে আমি adipose tissue মনত ৰাখিবা adipose or fat cells are specialized for the storage of energy in the form of triglyceride next is write the name of two sub phases of M phase in cell cycle to M phase or দুটাই sub phase আছে এটা কি বুলি কওঁ karyokinesis আৰু এটা কি cytokinesis karyo means কি nucleus to nuclear division টোক আমি karyokinesis বুলি কওঁ আৰু cytoplasmৰ division টোক আমি কি বুলি কওঁ cytoplasmic cytokinesis হয়নে Next I say why is spleen called graveyard of RBC cells কিয় আমি স্প্লিনক graveyard of RBC cells বুলি কওঁ কাৰণ কি কৰে সাধাৰণতে ডেড যিবোৰ আমাৰ RBC cells থাকে হেখিনি কি হয় স্প্লিনতে কি হৈ থাকে মিক্সড হৈ থাকে when the spleen is removed due to disease or injury the work of spleen is taken up by the liver and bone marrow in this situation the individual becomes 10 times more susceptible to infection the dead RBC or mixed with spleen hence the spleen are considered as graveyard of RBC next ahile Write the difference of the following. ইহতৰ difference লিখিবলৈ আহিছে প্ৰথম DNA and RNA একদম ইজি DNA কি ডাবল হেলিকেল DNA মানে কি ডিঅক্সিৰাইবোনিউক্লিক এসিড আৰু RNA মানে কি ৰাইবোনিউক্লিক এসিড হয় না ই ডাবল হেলিকেলস থাকে ইয়াত সিঙ্গল হেলিকেলস থাকে ইয়াত নাইট্ৰোজেনাছ বেস কি থাকে এডিনাইন গুয়ানাইন সাইটোসিন এণ্ড থাইমিন ইয়াত কি থাকে থাইমিনৰ হলনি ইয়াত কি থাকে ইউৰেচিল বাকি এডিনাইন গুয়ানাইন সাইটোসিন টো থাকিবই DNA কি থাকে ডিঅক্সিৰাইবোজ থাকে RNA কি থাকে ৰাইবোজ সুগাৰ DNA কি হয় ৰেপ্লিকেট ইটস ওন ই নিজে নিজৰ ৰেপ্লিকেশন কৰিব পাৰে কিন্তু RNA কি কৰিব নোৱাৰে ই নিজে ৰেপ্লিকেশন কৰিব নোৱাৰে নেক্সট আহিলে এক্সোক্ৰাইন গ্ল্যান্ড এণ্ড এন্ডোক্ৰাইন গ্ল্যান্ড এক্সো মিন্স কি বাহ্যিক যিখন আমাৰ বহিচাবি গ্ৰন্থি আৰু এটো হৈছে কি অন্তঃচাবি গ্ৰন্থি তো বহিচাবি গ্ৰন্থিত সাধাৰণতে কি থাকে আমাৰ দাগ থাকে হয়নে
নেক্সট আগৰ ভিডিঅ'টোত মই কৈছিলোঁ ডাক্টেড গ্ল্যান্ড হয় যি কি এনজাইম সিক্ৰেট কৰে সাধাৰণতে এক্সোক্ৰাইন গ্ল্যান্ডে আৰু এণ্ডোক্ৰাইন গ্ল্যান্ড কি হয় ডাকলেছ গ্ল্যান্ড হয় সাধাৰণতে কি হয় হি এণ্ডোক্ৰাইন গ্ল্যান্ডবোৰ কি সিক্ৰেট কৰে হৰমন সিক্ৰেট কৰে ই ডাইৰেক্টলি ব্লাড ষ্ট্ৰীমত হি সিক্ৰেট কৰিব পাৰে কিন্তু ই ডাইৰেক্টলি ব্লাড ষ্ট্ৰীমত নকৰে ই ক'ত কৰে এপিথেলিয়েল সাৰফেসত কৰে ইয়াৰ এক্সাম্পল ধৰি লোৱা এক্সোক্ৰাইন গ্ল্যান্ডৰ সুৱেট গ্ল্যান্ড সালাইভাৰী গ্ল্যান্ড সিবেচিয়াছ মিউকাছ গ্ল্যান্ড হয় নাই আৰু যিখন এণ্ডোক্ৰাইন হেবোৰ আমাৰ কি আছিলে পিটুইটাৰী থাইৰয়েড এড্ৰিনেল অভেৰিছ টেষ্টিছ হয় নে আৰু এক্সোক্ৰাইন গ্ল্যান্ডে কি কৰে হেতু হৈছে সাধাৰণতে সিম্পল গ্ল্যান্ড হয় আৰু ই এণ্ডোক্ৰাইন সাধাৰণতে কি হয় অকমান কমপ্লেক্স হয় নেক্সট যেটো আহিছে ষ্ট্ৰাইটেড মাসল এণ্ড আনষ্ট্ৰাইটেড মাসল ষ্ট্ৰাইট মাসল সাধাৰণতে কি হয় সাধাৰণতে এইবোৰ সাধাৰণতে ক্ৰছ ট্ৰাইচন থাকে ই সাধাৰণতে স্কেলিটাল মাসলছ বুলি ক'ব পাৰা ষ্ট্ৰাইটেড মাসলছক আৰু আনষ্ট্ৰাইটেড মাসলছক তুমি স্মুথ মাসল বুলি ক'ব পাৰা আৰু যেটো আমাৰ ষ্ট্ৰাইটেড মাসলছ হেবোৰ সাধাৰণতে কি হয় ভলিউণ্টাৰী হয় হি নিজৰ যেটো মুভমেন্ট নিজে কেৰি কৰিব পাৰে ই সিলিন্ড্ৰিকেল হয় মাল্টি নিউক্লিয়েটেড তাৰ আৰু এটা টাৰ্ম আছে কি কোয়েনোসাইটিক সেল বুলি কোৱা হয় হয়নে আৰু ইহঁতি লং হয় ইয়াৰ এক্সাম্পল কি মাসলছ অফ লিম্ব নেক হ্যান্ড হেবোৰ আমি নিজৰ মুভ নিজে কৰিব পাৰো হয়নে ডিঙিটো আমি মন গৈছে লৰাব পাৰো কিন্তু আনষ্ট্ৰাইটেড মাসলবোৰ সাধাৰণতে পইণ্টেড হয় ই ইউনিনিউক্লিয়েটেড হয় হয়নে ইহঁতি ইনভলিউণ্টাৰী হয় ইয়াৰ মুভমেন্টটো আমি নিজে কি কৰিব নোৱাৰো মন গলে আমি কৰিব নোৱাৰো ইয়াৰ মুভমেন্ট যেনে ধৰিলা এলিমেণ্টাৰী কেনেল মুভমেন্ট বা লাঞ্চৰ মুভমেন্ট বা তোমাৰ কিডনি বা ইউটেৰাছৰ মুভমেন্ট হয়নে এইবোৰ হ'ল আমাৰ আনষ্ট্ৰাইটেড মাসল নেক্সট আহিলে স্মল ইন্টেষ্টাইন এণ্ড লাৰ্জ ইন্টেষ্টাইন তো স্মল ইন্টেষ্টাইন কি হয় ইয়াৰ তিনিটা অংশ আছিল আমাৰ কি ডিওডেনাম জেজুনাম এণ্ড ইলিয়াম আৰু লাৰ্জ ইন্টেষ্টাইনৰ কি আছিলে কোলন ৰেক্টাম এণ্ড কোলন চিকাম এণ্ড ৰেক্টাম হয়নে যেটো স্মল ইন্টেষ্টাইন সাধাৰণতে কি হয় দীঘল হয় আৰু কি ঠেক হয় কিন্তু লাৰ্জ ইন্টেষ্টাইন কি হয় চুটি হয় কিন্তু হি বহল হয় হয়নে স্মল ইন্টেষ্টাইনৰ এটা ফিংগাৰ লাইক প্ৰজেকশ্যন থাকে তাক কি বুলি কয় ভিলাই হি কি ভিলাই কাম কি হি সাৰফেস এৰিয়াটো বহল কৰি তাৰ এবজৰ্পশ্যন পৰিমাণটো কি যিকোনো সাবষ্টেন্স মাইক্ৰো মলিকুলছখিনি এবজৰ্ব কৰিব পাৰে হয়নে এবজৰ্পশ্যন হয় ডাইজেষ্টেড ফুড বিকামছ এবজৰ্ব হাইয়েষ্ট এমাউণ্ট অফ এবজৰ্ব ইন দি স্মল ইন্টেষ্টাইন এইটো আমি জানো আৰু কিন্তু হি নাথাকে ভিলাই নাথাকে ক'ত নাথাকে আমাৰ লাৰ্জ ইন্টেষ্টাইনত হয়নে স্মল ইন্টেষ্টাইন কি হয় লংগিটিউডিনেল মাসলছ থাকে সেইটো কোনটো ৰিজনত মানে হি সাৰ্কুলাৰ লেয়াৰ পেটাৰ্ণত থাকে সাধাৰণতে যিবোৰ ভিলাই মাইক্ৰো ভিলাই থাকে নহয় সেইবোৰ কি হয় লংগিটিউডিনেল মাসলছ হয় কিন্তু সেই লংগিটিউডিনেল মাসলছখিনি কি হয় এটা বেলেগ এটা ফৰ্মত থাকে ইয়াক কি বুলি কোৱা হয় টেনিয়া কলি বুলি কোৱা হয় কা লাৰ্জ ইন্টেষ্টাইনৰ নেক্সট আহিছে Answer the following briefly. লিখিবলৈ আহিছে what is myogenic heart? তো myogenic heart মানে কি যে myogenic heart is the characteristic of vertebrates where continuous rhythmic contraction occurs. তাৰমানে কি হয় হাৰ্টৰ যেটো ৰিদম যেটো আমাৰ myogenic বুজিবা মাসল সেলস য'ত ইনভলভ থাকে হয়নে হেতুক আমি myogenic মানুহৰ হাৰ্টটো কি হয় myogenic হয় হয়নে it is the intrinsic property of cardiac muscle. Each contraction of heart muscle regulate the flow of blood in the form of heart rate. If the group of muscles will initiate heartbeat is called myogenic heart. If the group of nerve cell initiate যদি nerve cell initiate কৰে তেতিয়াহলে আমি নিউৰোজেনিক হাৰ্ট বুলি কওঁ কিন্তু muscle cell ইনিশিয়েট কৰিলে কি বুলি কয় আমাৰ myogenic heart এতিয়া কোৱাচোন নিউৰোজেনিক হাৰ্ট এটা এক্সাম্পল ক'ব পাৰিবা নে ককৰোচ তো ককৰোচৰ হাৰ্টটো কি হয় নিউৰোজেনিক হয় তুমি ককৰোচৰ যদি তুমি ব্ৰেইনটো কাটি দিয়া তেতিয়াহলে তথাপিও তাৰ হাৰ্টবিটটো কি হয় মাৰি থাকিব তাৰমানে হি ডাইৰেক্টলি কিহৰ ওপৰত নিৰ্ভৰ কৰে হি নাৰ্ভ সেলৰ দ্বাৰা হি কন্ট্ৰোল হয় হয়নে যেটো আমাৰ হিউম্যান হাৰ্ট এটো myogenic হয় আৰু এটো হে যেটো মাসলছৰ যেটো থুপৰ যেটো মানে অৰিজিন হেতু কি বুলি কোৱা হয় সাইনো অৰিকুলাৰ নোড বুলি কোৱা হয় has inherent power of generating a wave of contraction and controlling the heartbeat as a pacemaker next আহিছে name the two covalent bone responsible for maintenance of a protein structure তো protein structure টো হবৰ কাৰণে আমাৰ যিবোৰ covalent bone থাকে তাৰ দুডাল covalent bondৰ নাম লিখিব কৈছে এডাল হ'ব কি আমাৰ peptide bone আৰু এডাল কি হ'ব আমাৰ disulfide bone হয়নে যেডাল আমাৰ peptide bone তাৰমানে কি আমাৰ protein মানে কি amino acid লগ লাগি আমাৰ কি নহয় protein তাৰ যেডাল bone হেডালক আমি কি বুলি কওঁ peptide bone বুলি কওঁ হয়নে তো two covalent bone এইগিটা peptide bone are by extract of water molecule তাৰমানে এটো হ'ব সময় হলে ইয়াত কি এটো কাৰ্বক্সিলিক গ্ৰুপ নহয় নে তো কাৰ্বক্সিলিক গ্ৰুপৰ ইয়াৰ এটো কি দুটা অক্সিজেন আছে এটা অক্সিজেন আৰু ইয়াত কি আছিল আমাৰ COH নহয় জানো আৰু এটো NH আছিল তো এইগিটা উলাই গৈ আমাৰ কি এটা ওয়াটাৰ মলিকুল ৰিলিজ হয় joins two amino acids and one amino acid to the carboxylic group of neighboring amino acid this linear sequence of amino acid within a protein is called primary structure of protein next ahile protein disulfide bone for are the link between the sulfur atom of two amino acid from protein nature in the cell etu hol amar disulfide hone eta duta sulfur molecule eta next ahise amar all vertebrates are chordates but all chordates are not vertebrates that's the by the statement yes all vertebrates are chordate সকলো vertebrate কি হয় chordate হয় কিন্তু all chordates are not vertebrate কাৰণ কেলে chordates are divided into three groups আমি জানো এটা হল ইউৰোকৰ্ডেটা এটা হল সিফালোকৰ্ডেটা আৰু এটা হল ভাৰ্টিব্ৰেটা যেটো ইউৰোকৰ্ডেটা হেতু সাধাৰণতে কৰ্ডাডাল কোড প্ৰেজেন্ট সাধাৰণতে টেল পোৰ্শনত আৰু যেটো সিফালোকৰ্ডেটা মেইনলি হি কি হেড পোৰ্শনত থাকে সিফাল মিন্স ব্ৰেইন আমি জানো নেক্সট যেডাল আমাৰ ভাৰ্টিব্ৰেটা হেডাল সাধাৰণতে কৰ্ডাডাল হোল বডিতে থাকে আৰু হে যেডাল আমাৰ ভাৰ্টিব্ৰেটৰ যেডাল কৰ্ডা হেডালৰ পৰা এডাল কি সৃষ্টি হয় আমাৰ নটোকোড সৃষ্টি হয় ডিউৰিং এমব্ৰায়নিক পিৰিয়ড হে ভাৰ্টিব্ৰেল হে যেডাল আমাৰ নটোকোড বা ভাৰ্টিব্ৰেল কলম বেকবোন বুলি কোৱা হয় হেডাল সাধাৰণতে আমি কোড দেখো সাধাৰণতে ভাৰ্টিব্ৰেটতহে দেখো কিন্তু হে
ভাৰ্টিব্ৰেল কলমডাল আমি ক'ত নেদেখোঁ ইউৰোকৰ্ডেটা আৰু চিফালোকৰ্ডেটাক নেদেখোঁ সেইকাৰণে কি বুলি কোৱা হয় ভাৰ্টিব্ৰেটছ আৰ কৰ্ডেট ভাৰ্টিব্ৰেটছ আৰ একচুৱেলি ট্ৰু কৰ্ডেট বাট অল কৰ্ডেটছ আৰ নট ভাৰ্টিব্ৰেট কাৰণ অল কৰ্ডেট মানে কি এইকেইটাওতো কৰ্ডেট পৰিছে কিন্তু এইকেইটা ভাৰ্টিব্ৰেট হ'ল জানো ইয়াত ভাৰ্টিব্ৰেল কলম আছে জানো ইউৰোকৰ্ডেট আৰু চিফালোকৰ্ডেটাত ভাৰ্টিব্ৰেল কলম নাই গতিকেলৈ আমি কেতিয়াও ক'ব নোৱাৰোঁ যে অল কৰ্ডেটছ আৰ নট ভাৰ্টিব্ৰেটছ নেক্সট আহিলে ৰাইট দি ইকনমি ইম্পৰ্টেঞ্চ অফ আৰ্থম আমি জানো সকলোৱে ইকনমি ইম্পৰ্টেঞ্চ কি আছে দে হেল্প লুজেন আপ দি ছইল এণ্ড কি এৰিয়েল ইট এজ দেয়াৰ বাৰো ডিপ সিহঁতি কি মাটিটো খুব খান্দি খান্দি তাত কি কৰে যিটো ছইল যিটো তাৰ ছইল যিটো মানে ইম্পৰ্টেঞ্চ সেইখিনি কি হয় ওলাই পৰে ছইলটো খান্দে কোনে আমাৰ আৰ্থমে কেঁচু দে ইম্প্ৰুভ দি ফাৰ্টিলিটি অফ ছইল ইন ডিফাৰেণ্ট ৱেজ এণ্ড দে আৰ দি আটমষ্ট ইম্পৰ্টেঞ্চ অফ এগ্ৰিকালচাৰ মেনি পিপুল আৰ্ণ দেয়াৰ লেভলিহুড বাই কেটচিং দিজ ৱৰ্মছ টু ফৰ বেইড ফুড এণ্ড অলছ' ছাপ্লাইং দি চাইণ্টিফিক লেবৰেটৰিজ নাও এ ডেজ দিজ আৰ ইউজ ইন মেকিং ভেৰিয়াছ মেডিচিনছ ফৰ দি কিয়ৰ অফ মেনি কাইণ্ডছ অফ ডিজিজ নেক্সট আহিছে হাউ ডজ কণ্ডাকশ্যন অফ নাৰ্ভ ইম্পালছ টেক্স প্লেচ থ্ৰু দি চাইনাপছ ত' চাইনাপছৰ যোগেদি কেনেকৈ নাৰ্ভ ইম্পালছ হয় চাইনাপছ ক'ত থাকে দুটা নিউৰনৰ দুটা নাৰ্ভ চেলৰ মাজৰ যিটো গেপ যিটো জাংচন ডেট জাংচন ইজ কল্ড হোৱাট চাইনাপছ হয়নে দুটা নিউৰন এইটো লিখিছোঁ চোৱা দি কণ্ডাকশ্যন অফ নাৰ্ভ impulse occurring due to the presence of active and electronic potential along the conductor of transmission of a nerve impulse along a neuron from one end to the another takes place. The axon neuron, the axon near its termination divide into many branches and is into a synaptic node. He node tak into কি বুলি কোৱা হয় synaptic node. তামনে গম পাইছানে কোনটো অংশ এই অংশটো কি বুলি কোৱা হয় synaptic node. Synaptic node is filled with numerous members bound synaptic vesicle in its cytoplasm. These vesicles store chemical called adrenaline and acetylcholine. Whenever a nerve impulse reaches the nerve ending of the stored chemical are released into a synaptic cleft. They diffuse across the synaptic cleft to reach the dendrite and next neuron. This result transmission of nerve impulse. Next question ahile short note polysaccharide. To polysaccharide mane ki it is the polymer of saccharide molecule. Saccharide means glucose molecule hoine aru etu polymer jehetu gotikelo hi biomacromolecule aru hi ki hobo water as well as acid insoluble hobo hoine. To polysaccharides are complex acid insoluble biomacromolecules that are made up of large numbers of monosaccharide molecules. In other words, it is the polymer of glucose. The bone that form these chains, glucose molecules are called. Hey, bone dalok ki boli koa hoy glycosidic bone hoine duta glucose molecular bone dalok ki boli koa hoy glycosidic bone. For example, cellulose is a polymer polysaccharide of kihor glucose or polymer cellulose. Hetu ami homopolymer boli koa karon hi glucose log lagiye hi ki hoise polymer dal sisti hoise. Kintu heteropolymer ase tamne belek molecule humabor for example dhori loa chitin. Hetu heteropolymer hetu kihor N-acetyl glucosamine. Tamne nitrogen ase acetyl groupot glucosamine glucose molecule tat humai ase. Next ahile skeletal muscle. Skeletal muscle মানে কি এটো যেটো আমাৰ striated muscle হনে তো হে striated muscle আনে ক'ত থাকে আমাৰ বোনত থাকে skeletal muscle is one of the three significant muscles tissue in human body that is striated unstriated and cardiac muscle. Skeletal muscle is a muscle tissue that is attached to the bone and it's involved in the functioning different parts of body. These muscles are also called voluntary muscle. এটো মই এটা short কে মই ইয়া ৰাখি দিছো এটো অকমান ভালকে তোমালকে ৰাখিবলৈ যত্ন কৰিবা. Next, come under the control of nervous system in the body. Skeletal muscle attached to the bones through the connective tissue called tendon. So muscle se bone logot lagile tendon boli koy aru bone logot lagile ki boli koy ligament boli koy hone. The main function of skeletal muscles are contract to produce movement, sustain the body posture and position, maintain many temperature, body temperature, store nutrient and stabilize the joints. Next ahile auditory mechanism. To kanere jitu ami hunu he jitu mechanism to auditory means the sense of hearing. Sound is the processes through the auditory sense. Auditory receptors are located in the inner ear and identify loud, soft, high, low color, low, near and far noises in the environment. The external ear receives sound waves and direct them to the eardrum. Kanor bhitor he drum kono ki boli koy eardrum. The eardrum vibrates. Jetia sound to humai jay he vibrate kore he drum kon porda nisina jitu onko in response to sound wave and these vibrant are transmitted. Aru jetia porda khon kopibo he ki koibo transmit koibo ear ossicle bhitor jidal horu okomani bone hedalole he transmit koibo ear ossicle to the oval window to the field of cochlea jot কি থাকে কক্লিয়া থাকিব where the movement of basilar movement আৰু সেই কক্লিয়াৰ পৰা যেটো ধৰিলোৱা এটা ওয়েভ হি জেনাৰেট কৰিব তাত এখন বেসিলাৰ মেমব্ৰেন থাকিব সিলিয়াৰি কিছুমান কি থাকিব এপিথেলিয়াল টিস্যু থাকিব তাত সিলিয়া থাকিব আৰু সেই কি কৰিব বিট কৰিব which help to bend the hair cells pressing the across the tectorial membrane তাৰ পিছতে সেই বিটৱে কি কৰিব কাক এক্টিভেট কৰিব tectorial membrane খন এক্টিভেট কৰিব does the nerve impulse generated which is transmitted to the auditory cortex of the brain where the impulse are analyzed and sound is recognized আৰু সেই tectorial membrane খনে ultimately আমাৰ ব্ৰেইন হলে কি কৰিব ট্ৰান্সমিট কৰিব যে একচুয়ালি আমি কানেৰে কি শুনিছো আৰু ব্ৰেইনে আমাক ক'ব যে সেই শব্দটো কি হয় একচুয়ালি ঠিক আছে নেক্সট আইলে ইউৰিকোটেলিক এনিমেলস তো ইউৰিকোটেলিক আমি জানো এনিমেলসৰ যেটো আমাৰ এক্সক্ৰিটৰি প্ৰডাক্ট এক্সক্ৰিশনৰ ওপৰত ভিত্তি কৰি তিনি প্ৰকাৰ আছে এটা আছে এমনোটেলিক এটা আছে ইউৰিওটেলিক আৰু এটা আছে ইউৰিকোটেলিক এমনোটেলিক খিনি কি কয় এমোনিয়া সিক্ৰেট কৰে এক্সক্ৰিট কৰে আৰু ইউৰিয়া খিনি
ইউৰিয়া সিক্ৰেট কৰাখিনি কি বুলি কোৱা হয় ইউৰিওটেলিক আৰু ইউৰিক এসিড প্ৰডিউস কৰাখিনি কি বুলি কোৱা হয় ইউৰিকোটেলিক সাধাৰণতে যিবোৰ চৰাই ৰেপটাইলছ কিছুমান ধৰি লওক বা হয়নে এইবোৰে কি সিক্ৰেট কৰে এক্সক্ৰিট কৰে ইউৰিক এসিড হয়নে তো এইখিনি হ'ল আমাৰ ইউৰিকোটেলিক এনিমেলছ এইখিনি তোমালোকে চাই ল'বা এবাৰ Uricotelic animals having ability to store waste of animals, waste of cells, body tissue without causing toxic effect. As a result, it requires the least amount of water and is most efficient mode of excretion when compared to the other. It actually most efficient or less toxic hoy uricotelic animals. Example ki dise arthropods including insect, terrestrial like snake, lizard, birds among all the species of uricotelic organisms. Next question, what is neuron? Describe the structure and myelinated neuron with level diagram. To neuron mane ki যিটো আমাৰ nerve cell neuron is the nerve cell that carries information between the brain and other part of the body neurons are the structure of function unit of nervous system neuron receive the transmitted signal to different body part all neurons have three different parts কি asle neuronor আমাৰ এটা হল dendrites এখিনি dendrites cyton etu cell body next axon আৰু axon terminal হয়নে যিটো আমাৰ cell body তাত যিবোৰ আমাৰ cytoplasm আছে তাত আমাৰ এটা কিছুমান কি থাকে nucleus granules থাকে হয়নে আৰু যিবোৰ আমাৰ dendrites হি কি কৰে না impulse to হি receive কৰে কৰ পৰা receive কৰিব হি আগৰ যিটো nerve cell থাকিব তাৰ যিটো আমাৰ axon terminalৰ পৰা এটা impulse হি কি কৰিব dendrite receive কৰিব আৰু এই impulse to কেনেদি transmit হ'ব neuronৰ যিডাল আমাৰ দীঘল elongated আমাৰ fiber like structure যাক আমি axon বুলি কওঁ হেপিনেদি impulse to transmit হ'ব হয়নে neuron receive the transmit signals to different body parts all neurons have three different parts ekita dendrite cell body and axon when the particular neuron covered by myelin sheath যদি হে নিউরনৰ একজন পাৰ্টটো যদি myelin sheathৰ দ্বাৰা গঠিত হে nerve cell টোকে myelinated nerve cells বুলি কয় it is a protected layer হয় of fat and protein that coats the main body secretion of a neuron called axon the myelin membrane originated from the part of squamous cell হেতু কোৰ পৰা প্ৰডিউস হয় কিছুমান squamous cells পৰা প্ৰডিউস হয় which is present ki thake peripheral nervous system and the oligodendroglial cells of CNS. A myelinated neuron contains a cell body having cytoplasm with typical cell organelles and nucleus granules. Short fiber arises from cell body is called dendrites. These fibers transmit impulse towards cell body. The axon is a long fiber. The distal end of axon is branched, having bulb-like structure called synaptic knob. The myelinated nerve fibers having envelope with squamous cells which form a myelin sheath around this axon. The gap between two adjacent myelin sheaths are called node of Ranvier. Myelinated allows more rapid transmission of neural information along neural fibers. Jitu amar node of Ranvier buli koa hoise etu duta myelinated sheathor major ei অংশটো কি বুলি কোৱা হয় node of Ranvier. Jitu amar nerve impulse to যায় hetu সাধাৰণতে solitary movement বুলি কয় তাৰমানে জপিয়া যায় impulse to কেনি যায় আমাৰ এই node of Ranvier দিয়ে যায় এই আমাৰ myelin sheath খন কি নকৰে হি টাচ নকৰে হয়নে next আহিলে what is hormone Write the chemical nature of hormone mentioned for important functions of thyroxine hormone. So hormone is a chemical substance which are used as transmitting messages from one part to the other. These chemicals regulate other body metabolism and messenger is called chemical messenger. On the basis of chemical nature, hormones are classified in ekita major bhag kora. Kiki peptide, polypeptide or protein hormones. Example insulin, glucagon. Next steroid or sex hormone. Example testosterone, cortisol. Next is a iodothyronine. Example thyroid hormone T3, T4 hone. Next amino acid derivatives kiki asle epinephrine and norepinephrine. Jitu amar thyroxine hormone jitu amar ki hormone amar iodothyronine hormone thyroxine hormone play a vital role in all organisms eto ki kore regulating the body metabolic rate next heart and digestive functions muscle control brain development and maintenance of bone next I say What is circulatory system? Illustrate the cardiac cycle with suitable diagram. To cardiac circulatory system mane ki amar jitu amar blood circulation heart or majeti hoy hetuke ki hoy circulatory the system that contains the heart and the blood vessels and move blood throughout the body. This system helps tissue to get enough oxygen and nutrient and it helps them get rid of waste product. The cardiac cycle is the performance of the human heart beginning from one heartbeat to the beginning of the next. It consists of jitu amar ei heartbeat to kihor majot hoy diastole aru systole nohone in the diastole phase the heart ventricle are relaxed. Prothomte ventricle to relax hole blood to humai jetia humai eta pressure die he pressure to ami ki boli kau diastolic pressure. The heart fills with blood in the diastole phase the ventricles contract and they pump blood out of the heart and it to the arteries. Yat jita tinta phases ase he phases kita ma koi disu swason jitu amar cardiac cycle tinta phases ase ek number to hol atrial and ventricular diastole tamane atrium or pura jitu amar ventricular humabo hetu ki koa hoy atrial ventricular diastole next atrial systole jot amar atria contract and remaining blood is pushed into the ventricles next ahile ventricular systole jot amar ventricle contract and push blood out through aorta and pulmonary artery hol ekhini hol amar ki hor cardiac muscles next ahile what is
locomotion describe the sliding filament theory of locomotion to আমাৰ locomotion মানে কি এঠাইৰ পৰা আনঠাইলৈ যোৱা যেটো movement বুলি ক'লে actually তুমি হাতখন যদি মুভ কৰা হেতু movement locomotion হলে হি displacement হ'বই লাগিব তাৰ মানে এঠাইৰ পৰা আনঠাইলৈ যাবই লাগিব movement of an organism from one place to another is called locomotion to sliding filament theory কি হয় আমাৰ এই sarcomere তাৰ মানে কি আমাৰ sarcomere মানে কি muscle cells to কি বুলি কোৱা হয় sarcomere হয় consist of light band তাত কি থাকে আমাৰ দুডাল বেন্ড থাকে এডাল কি হয় লাইট বেন্ড আৰু এডাল কি হয় আমাৰ হেভি বেন্ড থাকে হয় না যিডাল আমাৰ লাইট বেন্ড অর হাফ অফ দি ডার্ক বেন্ড আৰু এডাল কি থাকে আমাৰ ডার্ক বেন্ড ইট অলসো হ্যাজ মায়োসিন এন্ড অ্যাক্টিন প্রোটিন দুটা প্রোটিন থাকে এটা কি বুলি কোৱা হয় মায়োসিন প্রোটিন আৰু একটা অ্যাক্টিন প্রোটিন এজ স্টিমুলাস ইট গিভ হ্যান্ডস টু দি মাসলস দি অ্যাক্টিন ফিলামেন্টস লিড ওভার দি মায়োসিন filament thus shortening the length of light band the site where sliding is the filament occur is known as cross bridge thus the overall length of the sarcomere decrease and finally the length of myoglobin a muscles never expand to the stimulus but always contact to its length. This theory of muscle contraction is called sliding filament theory given by Huxley, H. Huxley and A. Huxley in 1954. ইয়াত চোন এই যে আমাৰ এনেকে জিগজাগ বেন্ডাল হেডালক কি বুলি কোৱা হয় জেড লাইন তাৰ মানে দুডাল জেড লাইনৰ মাজৰ অংশটোক আমি কি বুলি কওঁ সাৰ্কোমিয়াৰ বুলি কওঁ ঠিক আছে এই সাৰ্কোমিয়াৰৰ অংশত আমাৰ দুডাল ফিলামেন্ট আছে এডালক কি বুলি কোৱা হয় অ্যাক্টিন ফিলামেন্ট আৰু এডালক কি বুলি কোৱা হয় মায়োসিন ফিলামেন্ট এই যে মায়োসিন ফিলামেন্টডাল কি হয় অ্যাক্টিন ফিলামেন্টছ কিনি কি হয় এনেকে হাত দুখনৰ মাজে এনেকে সোমাই পৰে যেতিয়া কন্ট্ৰাকশন হয় এই দুডাল বেন্ড কি হৈ যায় চাপ খায় অহা লগে লগে আমাৰ যেটো এইচ বেন্ড হেনসেন্স বেন্ড বুলি কোৱা হয় এই বেন্ডৰ যেটো ডায়ামিটাৰ হেতু কি হৈ আহিব কমি আহিব এই গিডাল চাপ খাইলে কি হ'ব এডাল কমি আহিব হয়নে তো কমি অহা লগে লগে হি কি কৰিব কন্ট্ৰাকশন হ'ব হেতুৱে হল আৰু যেতিয়া হি ৰিলেক্স হ'ব তেতিয়া হলে এই বেন্ডাল কি হ'ব ডাঙৰ বহল হৈ আহিব কিন্তু হলেও ইয়াৰ যেটো আমাৰ জেড লাইনৰ যিডাল ডিসটেন্স তাৰমানে সাৰ্কোমিয়াৰৰ যেটো ডিসটেন্স হেতু কেতিয়াও কি নহয় চেঞ্জ নহয় ইয়াৰ যিডাল পাতল এই দখ অংশটোক আমি কি বুলি কোৱা হয় যি দখ অংশত আমাৰ অকল জেড লাইনটো আছে আৰু আমাৰ অ্যাক্টিনৰ তাত কোনো ধৰণৰ ওভাৰলেপ হোৱা নাই হেদখ আমি কি বুলি কওঁ আই বেন্ড মানে আইসোট্ৰপিক বেন্ড বুলি কোৱা হয় আৰু যেটো অংশ আমাৰ এই ফিলামেন্ট গিডাল থাকিব হেডালক কি বুলি কোৱা হয় এইচ বেন্ড বা হেনসেন্স বেন্ড বুলি কোৱা হয় ঠিক আছে আৰু এই যেটো অংশ সাৰ্কোমিয়াৰৰ এই অংশটোক আমি কি বুলি কওঁ এ বেন্ড মানে কি এনাইসোট্ৰপিক বেন্ড ঠিক আছে তো এইখিনিকে কৈ মই আজি এই যিখন তোমাৰ লোকৰ 2019 বৰ্ষৰ যিখন আমাৰ বায়োলজি জুলজি পাৰ্টটো আমি ডিসকাস কৰিলো ইমানতে কৈ মই এই ভিডিওটো কমপ্লিট কৰিছো ঠিক আছে থ্যাংক ইউ